এটা সঞ্চলকৰ খবৰ এটা দুধৰহ সুৰাং শিকাৰী 24 জানুৱাৰীত গ্ৰেপ্তাৰ কৰা হৈছিল এই দুধৰহ সুৰাং শিকাৰীটোক আৰু এই সুৰাং শিকাৰীটোক লগত লৈ গোলাঘাট আৰক্ষীয়ে চলাবলৈ গৈছিল এটা অভিযান কিন্তু ৰহস্যজনকভাৱে এই অভিযান কালতে ব্ৰহ্মপুত্ৰত সন্ধানহীন হৈছিল গোলাঘাট আৰক্ষীৰ তিনিজনকৈ জোৱান লগতে দুধৰহ সুৰাং শিকাৰী জগু পেগো জগু শিকাৰী নুমলিগড়ৰ ঘৰখনত এতিয়া খোকাকুল পৰিৱেশে বিৰাজ কৰিছে দেওবাৰে সন্ধিয়াৰে পৰা ব্ৰহ্মপুত্ৰত নিখোজ হৈ আছে সুৰাং শিকাৰী জগু পেগু কাজিৰঙাৰ অগৰাতলিত অভিযানৰ সময়ত আৰক্ষীৰ জিম্মাৰ পৰা পলাই ব্ৰহ্মপুত্ৰত জাপ দিছিল জগুৱে জগুৰ ঘৰত এতিয়া কান্দোনৰ ৰোল অতি শীঘ্ৰেই জগু পেগুক সুকলমে উদ্ধাৰ কৰিবলৈ আৰক্ষীক দাবী জনাইছে পৰিয়ালে মই ঘৰৰ পৰিৱেশ কেমেৰা পাৰ্চনক যদি সম্ভৱ হয় ঘৰৰ পৰিৱেশ দেখাবলৈ অনুৰোধ কৰিম কিদৰে খোকাকুল পৰিৱেশে বিৰাজ কৰিছে এই মুহূৰ্তত জগু পেগুৰ ঘৰত জগু পেগুৰ যি আত্মীয় কুটুম আছে সেইসকল লোকে ইতিমধ্যে খবৰ পাই নিজ ঘৰত উপস্থিত হৈছে মই কথা পাতিব বিচাৰিম আচলতে মোৰ লগত এই মুহূৰ্তত জগু পেগুৰ ঘৰত কেইবাজনো লোক আছে মই পোনে পোনে তেওঁলোকৰ লগত যদি সম্ভৱ হয় কথা পাতিব বিচাৰিম তাৰ সমান্তৰালভাৱে বহুকেইজন মোৰ লগত এই মুহূৰ্তত লোক আছে কি যেতিয়া আমি গম পাইছোঁ যে এই মানুহটোত পুলিচে লৈ গ'ল বুলি এতিয়া মানুহটোত মৰিলে বুলি আমি গম পাইছোঁ এতিয়া পানীত পৰিছে বুলি এতিয়া আমাক লাখটো লাগে আৰক্ষী লোকে লৈ গৈছিলে অভিযানত অঁ আজি তিনি চাৰিদিনমান মৰিল নেকি কিহৰ কাৰণে ধৰিছিলে আপুনি যে কেছত লাগিছে বোলে চব গড়ত কিবা এইকাৰণে লৈ গ'ল আকৌ এতিয়া মানুহটোত মৰিলে বোলে আমি গম পাইছোঁ জগু পেগু পৰিয়ালৰ মানুহ আছে মোৰ এই আটাই হয় আৰু মোৰ লগত তেওঁ আত্মীয় আছে কি ক'ব কি গম পাইছে আমি এতিয়া মানুহটো এতিয়া ঘৰততো আমাক লাগিব মানুহটো আমাৰ ঘৰ জিকাৰ বুলিয়ে নিছে মানুহটো আমি এতিয়া জানিবৰ কাৰণে মানুহটো আমাক লাগে এতিয়া ইয়াত পৰিয়ালত আছে মানুহ ইহঁতৰ তেনেকে নাই মাইকী আছে তাৰপৰা ছোৱালী তিনিজনী আছে কেঁচুৱা দুই মহীয়া ল'ৰা এটা আছে কেঁচুৱা এটা আছে হয় নিশ্চয়কৈ সেয়া আছিলে জগু পেগুৰ আত্মীয় পুনৰ যদি সম্ভৱ হয় মই কেমেৰাত সেইসমূহ দৃশ্য দেখুৱাবলৈ ক'ম কিদৰে খোকাকুল পৰিৱেশে বিৰাজ কৰিছে দুদিন পূৰ্বে গোলাঘাট আৰক্ষীয়ে বন্দুকসহ এটা গড়ৰ খৰ্গসহ আটক কৰিছিলে জগু পেগুক আৰু যোৱাকালি দেখা পোৱা গৈছিলে গোলাঘাট আৰক্ষীৰ এটা বৃহৎ দলে জগু পেগুসহ আচলতে অগৰাতলি যি ৰেঞ্জ আছে সেই ৰেঞ্জত আচলতে চোৰাং চিকাৰীৰ সন্ধানত গৈছিল বুলি জানিব পৰা গৈছিল আৰু তাৰপিছতেই ব্ৰহ্মপুত্ৰৰ পানীত পৰিছিল দুজন আৰক্ষীসহ জগু পেগু পানীত পৰিছিল আৰু তাৰপিছতে নিশাৰ ভাগত দেখা পোৱা গৈছিলে গোলাঘাট আৰক্ষী যি দুজন নিখোজ সন্ধানহীন হৈছিলে সেই দুজন আৰক্ষীক বৰ্তমান উদ্ধাৰ কৰা হৈছে কিন্তু বৰ্তমানো আচলতে জগু পেগুৰ কোনো ধৰণৰ সন্ধান পোৱা নাই আৰু তাৰপিছতেই দেখা পোৱা গৈছে জগু পেগুৰ যি পৰিয়াল সেই পৰিয়ালৰ ঘৰত দেখা পোৱা গৈছে খোকাকুল পৰিৱেশে বিৰাজ কৰিছে আৰু এনেদৰে সমগ্ৰ ঘটনা বৰ্তমান ৰহস্যৰ মাজত সোমাই পৰিছে 24 জানুৱাৰীত গ্ৰেপ্তাৰ কৰা হৈছিল এটা পাঁচজনীয়া চোৰাং চিকাৰীৰ দলে গড় হত্যা কৰিছিল একেদিনাই দুটাকৈ গড় হত্যা কৰাৰ খবৰ ওলাইছিল আৰু এই সমগ্ৰ ঘটনাক গাপ দিয়া চেষ্টা চলোৱাৰ অভিযোগ উত্থাপন হৈছে গোলাঘাট আৰক্ষীৰ বিৰুদ্ধে এইটো হৈছে জগু পেগু এটা দুৰ্ধৰ্ষ চোৰাং চিকাৰী এই চোৰাং চিকাৰীটোক লগত লৈ অভিযান চলাইছিল হাতত হেণ্ডকাফ আছিল হেণ্ডকাফ থকাৰ পিছত ব্ৰহ্মপুত্ৰত জাপ দিছিল আৰক্ষীৰ পৰা পলায়নৰ চেষ্টা চলাইছিল লগতে সন্ধানহীন হৈছিল ব্ৰহ্মপুত্ৰত গোলাঘাট আৰক্ষীৰ আন দুজন জোৱান ইতিমধ্যে দুয়োজন জোৱান উদ্ধাৰ হৈছে কিন্তু এতিয়াও সন্ধানহীন জগু পেগু নামৰ দুৰ্ধৰ্ষ চোৰাং চিকাৰীটো ইতিমধ্যে পৰিয়ালৰ ঘৰ লোকৰ এতিয়া দাবী সুকলমে উদ্ধাৰ কৰিব লাগে জগু পেগুক কান্দোনৰ ৰোল উঠিছে গোলাঘাটৰ ঘৰখনত
বিজেপি যোগদান করিলে বিস্মিতা গগৈ আর তার পিছতে এতিয়া আরম্ভ হয়েছে বিস্মিতার ব্লাউজ বিতর্ক। বিজেপি যোগদানের পিছতে ব্লাউজক লৈ আরম্ভ হয়েছে বিস্মিতার ব্লাউজ বিতর্ক। কংগ্রেস নেতৃত্ব বিস্মিতার ব্লাউজক লৈ করেছিল কটু মন্তব্য। এই মন্তব্য শুনিয়েই মর্মাহত হয়ে বিস্মিতায় এরিলে দল। আনকি কংগ্রেসত মহিলা সুরক্ষিত নহয় বলে মন্তব্য করলে বিস্মিতা গগৈয়ে। ব্লাউজের উপর চকু দিয়া লোকের সঙ্গে কেনক কাম করিম বলে মন্তব্য করলে বিস্মিতা গগৈয়ে। আমি সেই মন্তব্য আগবাই ল। আমার খুমটাই সমষ্টির এখন সভা হয়েছিল, সেই সভাখনত মই কিছু কাপড় পরিধান করেছিল যেটা দৃষ্টিত পদুম ফুল বলে কৈছে, মানে এনেকা ধরনের আলোচনা করেছে যে মোর সেই ব্লাউজট পদুম ফুলের ছবি মানে লগাই আছো যাতে মই বিজেপিলে যাম বলে প্রতিপন্ন করবো দেখাবো। গতি সেই পরিধানট মই কেতিয়াও মানে ভবা নাছিল যে তাত পদুম ফুল আছে বা কিবা ফুল এটা আছে, কিন্তু কি ফুল আছে মই ভবা নাছিল, মোৰ পছন্দ লাগিছে মই পিন্ধিছো। কিন্তু সেইটো লৈ পিনেও যেতিয়া আলোচনা হয়েছে গতি মই অতি দুঃখ পাইছো। সেইদিনাখন ৰাতি মই কান্দিছো, কারণ মহিলা হিসাবে মই অন্তৰত যথেষ্ট আঘাত পাইছো। যিটো দলত এনে ধরনের নিকৃষ্ট আলোচনা হয় সেই দলের লোকসকলের মানে কেনেকে কাম করি, মানে দলটা বেয়া বলে কবলে খোঁজা নাই, কিন্তু দলের যখন নেতৃত্ব বর্তমান বহন করে আছে সেই নেতৃত্বর লোকসকলে, মানে তল পর্যায়ের কর্মীসকলের কথা কবলে যাই নাই, নেতৃত্ব পর্যায়ের লোকসকলে সেইটো যেটা আলোচনা করে তাতক আর দুঃখের কথা একো নাই। আর সেইকাৰণে মই ভাবো যে মহিলা একেবারে সুরক্ষিত নহয় বর্তমান কংগ্রেস দলের, যখন নেতা আছে সেই নেতাসকলের সঙ্গত মহিলাসকল কেতিয়াও সুরক্ষিত নহয়। গতি মই ভাবো যে এনেকটা দলের মজিয়াত মহিলাসকল নথকাই ভাল। আর ইফালে বিজেপি যোগদান করিয়েই এনেদরে ব্লাউজ বিতর্কক লৈ মুখ খুলিছে বিস্মিতা গগৈ। আর এই বিতর্কর পিছতে এইবর সংবাদ মাধ্যমের আগত কবলগিয়া কথা নেকি বলে মন্তব্য করে এ কে রশিদ আলমে। মন্ত্রী আছিল কংগ্রেস দলে তো কি সন্মান দিয়া নাছিল, জীবকান্ত গগৈর বোয়ারী হয় ইমান সন্মান সহকারে আইছিল, এতিয়া বিজেপিত গৈ পেলাই যেবিলাক নিকৃষ্ট কথা কোৱাই আছে, এটা দিন এনেকুৱা আহিব সব কংগ্রেস দলের নেতাসকলের পিছে পিছে ঘুরি তাল নাপাব, অসমত এনেকুৱা একটা দিন আহিব। আজি কি আলোচনা করে আছে, এজন ভদ্র সভ্য মহিলায় এইবিলাক কথা কয় জানো, রাজীব ভবনত বলে ব্লাউজ লৈ কোনবা একটা প্রশংসা বা কিবা করব পারে বেলেগ কথা, এইবিলাক আর মিডিয়াত কোৱা কথা নেকি, এইবিলাক কথা কয় নেকি, বিজেপিত যাক যতে যায় যাক, ইমান তললৈকে যায় আর সমালোচনা করে নেকি, রাজীব ভবনত বলে তেখেতর ব্লাউজ লৈ সমালোচনা করেছে, এইবিলাক কথা কি মিডিয়াত কোৱা কথা নেকি, ইমান নিকৃষ্ট ইমান তল খাবর নেতা আমি ভাবা নাছিলো। ইয়ার পূর্বে কংগ্রেস নেত্রী অঙ্কিতা গগৈয়েও তুলিছিল নির্যাতনের অভিযোগ। পুনৰ জনাইছো, ইয়ার পূর্বে অঙ্কিতা দত্তয়ও তুলিছিল নির্যাতনের অভিযোগ। কংগ্রেসত এগৰাকীৰ পিছত আনগৰাকী নেত্রীয়ে নির্যাতনের অভিযোগ তুলি দল এৰিছে। বিস্মিতাৰ লগতে অঙ্কিতা দত্তয়ও নির্যাতনের অভিযোগতে দল ত্যাগ করে বিজেপিত যোগদান করেছে। নির্যাতনের অভিযোগ করার কারণে অঙ্কিতাক দলের পর নিলম্বন করা হয়েছিল, আর সেই নিলম্বনের ন্যায় বিচারি রাহুল গান্ধীরও সাক্ষাৎ বিচারি বঞ্চিত হয়েছিল অঙ্কিতা, আর তার পিছতেই বিজেপিত যোগদান করলে অঞ্জন দত্তর কন্যা অঙ্কিতা দত্ত। আমার জ্যেষ্ঠ সাংবাদিক সতীর্থ সাংবাদিক বলেন ভট্টাচার্যর সঙ্গে সংযুক্ত হয়েছো। বলেন, এনেদরে এতিয়া বিজেপিত যোগদান করার পিছত ব্লাউজ বিতর্ক আরম্ভ হয়েছে, নির্যাতনের বিতর্ক পুনর্বার আরম্ভ হয়েছে, চব্বিশ নির্বাচনের প্রাক মুহূর্তত দুগৰাকীকৈ প্রভাবশালী কংগ্রেসী নেত্রীয়ে অবশেষত কংগ্রেসে যোগদান করলে বিজেপিত, আর বিস্মিতার ব্লাউজ বিতর্ক কিন্তু এই মুহূর্তত যথেষ্ট প্রতিক্রিয়ার সৃষ্টি করেছে। জয়ন্ত দেখিব পোৱা গৈছে যে বিস্মিতা গগৈ এই কথাও লগতে উল্লেখ কৰিছে যে আসলে কংগ্রেস দল সুরক্ষিত নহয় নারীৰ কাৰণে, আৰু সুরক্ষার অভাৱত সুরক্ষা বিচাৰি তেখেতে বিজেপিলৈ গমন কৰিছে বা বিজেপিত যোগদান কৰাৰ কথা উল্লেখ কৰিছে, কাৰণ তেখেতে মানসিকভাৱে হাৰাশাস্তিৰ সন্মুখীন হৈছিলে যেতিয়াই তেখেতৰ ব্লাউজত সেই পদুম ফুলৰ চিন থকা বুলি একাংশই তেখেতক বিভিন্ন ধৰণে সমালোচনা কৰিছিলে, সেই কথাটোক লৈ ৰৌজাল বৌজাল কৰিছিলে তেখেতসকলে। আৰু কংগ্রেস নেতৃত্বৰ কথা কোৱা হয় যে তেখেতে এই মুহূৰ্তলৈকে কোন কোনে সেই ধৰণৰ সমালোচনা কৰিছে সেই বিষয়টো তেখেতে স্পষ্ট কৰা নাই, কিন্তু কৈছে যে কংগ্রেস নেতৃত্ব তাত আছে,
আৰু সেই কংগ্ৰেছ নেতৃত্বই সেই ধৰণে আলোচনা কৰিছে। অতিকৈ দুৰ্ভাগ্যজনক আচলতে তেখেতৰ যি মন্তব্য তেখেতে আগবঢ়াইছে, সেই মন্তব্যই বিশেষভাৱে কংগ্ৰেছৰ সেই কোন সেইসকল নেতা কিমান তললৈ গৈ এই ধৰণে আলোচনা কৰিব পাৰে, যিহেতুকে সাজ পোছাক পৰিধান কৰাটো এটা ব্যক্তিগত বিষয় আৰু সেই বিষয়টো এটা দলীয় পৰ্যায়ত তেখেতসকলে আলোচনা কৰিছে আৰু সেই ধৰণেই আচলতে দলক লৈ তেখেতে সমালোচনা কৰি কালি সৰব হোৱা দেখিবলৈ পোৱা গ'ল বিস্মিতা গগৈ। বিস্মিতা গগৈ উল্লেখ কৰিছে যে কিমান তললৈ গৈ তেখেতসকলে আচলতে এই ধৰণৰ মহিলাৰ সাজ পোছাকৰ ওপৰত আলোচনা কৰিব পাৰে, ব্লাউজক লৈ তেখেতসকলে আলোচনা কৰিব পাৰে, এই বিষয়টোক লৈ মৰ্মাহত হৈছিল। আৰু তেখেতে লগতে এই কথাও কৈছে যে যি সেই কথাখিনি তেখেতে শুনাৰ পিছত নিশাটো তেখেতে টোপনি যাব পৰা নাই, অৰ্থাৎ মানসিক তেখেতে হাৰাশাস্তিৰ সন্মুখীন হোৱা বুলি তেখেতে উল্লেখ কৰিছে। আৰু সেই ধৰণেই যি কংগ্ৰেছৰ নেতৃবৰ্গৰ পৰা অহা এই ধৰণৰ সময় সময় অহা মানসিক হাৰাশাস্তিৰ বাবে অৱশেষত একেই অভিযোগ বলেন অংকিতা দত্তৰ ক্ষেত্ৰতো, শ্ৰীনিবাস বিভীৰ বিৰুদ্ধে সেই শাৰীৰিক আৰু মানসিক অপদস্থ কৰা বা অতিসাহ্য চলোৱাৰ অভিযোগ তুলি নিলম্বিত হৈ অৱশেষত অংকিতা দত্তইও বিজেপিলৈ আহিল। হয়, সেই বিষয়টো ইতিমধ্যে আদালতৰ পৰ্যায়ত আছে কাৰণ গোটেই বিষয়টো তেখেতে মীমাংসা পৰ্যায়ত বিচাৰিছিলে। সেই সময়ত দেখিব পোৱা গৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ ঘৰলৈ গৈছিলে, বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ ঘৰলৈ গৈছিলে আৰু সেই ধৰণে আচলতে তেখেতসকলে যাতে দিল্লী হাইকমাণ্ডলৈকে বিষয়টো নিব পাৰে, যাতে ন্যায় লাভ কৰে তাৰ কাৰণে তেখেতসকলে ব্যৱস্থা গ্ৰহণ কৰাৰ কথা বাৰম্বাৰ আহ্বান কৰিছিলে। কিন্তু অংকিতা দত্তৰ সেই ধৰণৰ কথা কোনো কাৰণতে নুশুনিলে আৰু যাৰ কাৰণে অৱশেষত অংকিতা দত্ত সেই সিদ্ধান্ত লৈছে। কালি এটা কথা অংকিতা লগতে উল্লেখ কৰিছে, যিহেতুকে আইনী প্ৰক্ৰিয়াত এই যুঁজখন আছে, গতিকে কিন্তু যদিও বা দল সলনি কৰিছে কোনো কাৰণতে কিন্তু সেই আইনী প্ৰক্ৰিয়াৰ তেখেতে আঁতৰি নাহে, অৰ্থাৎ সেই বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰাৰ কথাও উল্লেখ কৰিছে। এতিয়া হয়তো সেই সময়ত দেখিব পোৱা গৈছিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে যে যদি অংকিতাই সহায় বিচাৰে মুখ্যমন্ত্ৰীৰ ওচৰলৈ আহে তেনেহলে মই সহায় কৰিবলৈ সাজু আছো। আজিৰ তাৰিখত যিহেতুকে সেই একেটা দলৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ সেই দলতে এই মুহূৰ্তত অংকিতাই যোগদান কৰিলে, গতিকে মুখ্যমন্ত্ৰী সেই বিষয়টো এতিয়া কি ধৰণে গ্ৰহণ কৰিব, শ্ৰীনিবাস বিবাদীৰ পুনৰবাৰ বিপদ সমাগত হব সেই কথাও নিশ্চয়কৈ এতিয়া লক্ষ্য ৰাখিব চৰকাৰখনৰ ওপৰত, কাৰণ একেখন চৰকাৰৰ অধীনত এতিয়া অংকিতা দত্ত সোমাই পৰিছে। গতিকে নাৰীৰ প্ৰসংগটো যিহেতুকে এই ধৰণে আহিছে জয়ন্ত, যে নাৰীৰ সুৰক্ষা নাই কংগ্ৰেছত, নাৰীৰ সুৰক্ষা নাই, নাৰীৰ সুৰক্ষা দিয়াৰ ক্ষেত্ৰত কংগ্ৰেছ ব্যৰ্থ হৈছে। ভূপেন বৰাই গোটেই বিষয়টো আচলতে গা এৰা দিয়া মন্তব্য সময়ে সময়ে গ্ৰহণ কৰা বুলি অভিযোগ উত্থাপন কৰা হৈছে আৰু অৱশেষত নাৰীৰ সুৰক্ষা আৰু নিৰাপত্তা বিচাৰি তেখেতসকলে এটা দলৰ পৰা আন এটা দললৈকে যাবলগীয়া হোৱাটো অতিকৈ দুৰ্ভাগ্যজনক। অৱশ্যে সেয়া অভিযোগ এটা দলৰ পৰা আন দললৈকে তেখেতসকলে যোৱাৰ ক্ষেত্ৰত এই ধৰণৰ অভিযোগ নে অইন কিবা, সেই বিষয়টো হয়তো সময় নিৰ্ধাৰণ কৰিব, কাৰণ যিহেতুকে দেখিব পোৱা যায় সঘনে এটা দলৰ পৰা আন দললৈকে যেতিয়াই জঁপিয়াই বা এটা দলৰ পৰা আন দললৈকে যেতিয়াই ৰদ বাগল হয় তেতিয়াহলে সেই পূৰ্বৰ দলটোৰ ক্ষেত্ৰত বিভিন্ন অভিযোগ প্ৰতি অভিযোগসমূহ তেখেতসকলে উল্লেখ কৰা হয়। কিন্তু অংকিতা বিস্মিতাৰ ক্ষেত্ৰত সেয়া আচলতে কিমান দূৰ সত্য বা তেখেতসকলে আচলতে অভিযোগৰ নামতহে অভিযোগ কৰিছে নে নহয় সেয়াও বিষয়টো লক্ষ্য ৰ, কাৰণ ব্লাউজৰ বিষয়টো কালি প্ৰথমবাৰৰ বাবে, যদিওবা অংকিতাৰ বিষয়সমূহ পূৰ্বে সংবাদ মাধ্যমত প্ৰচাৰিত হৈছে কিন্তু অংকিতাৰ বিষয়টো যোৱাকালি প্ৰথমবাৰৰ বাবে তেখেতে মুখ খুলিছে, কাৰণ সেয়াও যদি চোৱা হয় প্ৰায় দুসপ্তাহ পূৰ্বৰ ঘটনা আছিলে। কাৰণ ৰাহুল গান্ধীয়ে যেতিয়া ভাৰতজোৰ ন্যায় যাত্ৰাৰ কাৰ্যসূচী গ্ৰহণ কৰি তেখেতে ৰোড মেপ তৈয়াৰ কৰিছিলে, সেই সময়ত সমষ্টিসমূহত একোখনকৈ বৈঠক অনুষ্ঠিত হৈছিলে আৰু সেই বৈঠকসমূহত অনুষ্ঠিত হোৱাতে খুমটাই যিখন বৈঠক সেই বৈঠকতে উপস্থিত আছিলে বিস্মিতা, আৰু সেই সময়ছোৱাতে সেই পৰ্যায়তে তেখেতসকলে যিযোৰা সাজপাৰ পৰিধান কৰি আহিছিলে আৰু তাৰপিছত সেই সাজপাৰক লৈ নিকৃষ্ট আলোচনা হৈছিলে, আনকি ৰাজীৱ ভৱনো তেখেতৰ চোৱা বুলি কৈছে নেতৃত্ব, কংগ্ৰেছ নেতৃত্ব। গতিকে কংগ্ৰেছ নেতৃত্ব বুলি ক'লে স্বাভাৱিকতে তাত কোন কোন থাকিব পাৰে সেই কথাখিনি সহজে অনুমেয়, গতিকে এই ক্ষেত্ৰত এতিয়া প্ৰদেশ কংগ্ৰেছে কি ধৰণৰ প্ৰতিক্ৰিয়া আগবঢ়ায়, যদিবা এ কে ৰঞ্জিত মণ্ডলে কিছু সময় পূৰ্বে মন্তব্য আগবঢ়াইছে কিন্তু তাৰ পৰৱৰ্তী সময়ছোৱাত এতিয়া কংগ্ৰেছ নেতৃত্বই এই ধৰণৰ নাৰীৰা বৰঠাকুৰৰ মন্তব্য যথেষ্ট লক্ষণীয় হ'ব এই ক্ষেত্ৰত বলে। নিশ্চয়কৈ নিশ্চয়কৈ মীৰা বৰঠাকুৰে এইখনত কি ধৰণৰ মন্তব্য আগবঢ়ায়, কাৰণ প্ৰতিগৰাকী মহিলাৰ সুৰক্ষাৰ কথা যিহেতু বাৰে বাৰে উল্লেখ কৰা হৈছে, সঘনে প্ৰতি অভিযোগ উত্থাপন হয় যে বিজেপিত আচলতে সুৰক্ষা নাই মহিলাৰ, বিজেপিৰ শেহতীয়া যিগৰাকী দেখিব পোৱা গৈছিলে যে মহিলাৰ এগৰাকী মৃত্যুৰ প্ৰসংগক লৈ বিশেষভাৱে কংগ্ৰেছ দল সৰব হৈ পৰিছিলে, তেখেতসকলে উল্লেখ কৰিছিলে যে সেইগৰাকী মহিলাৰ ইন্দ্ৰাণী তহিলদাৰৰ মৃত্যুৰ প্ৰসংগটো যদি আমি আনিব পাৰোঁ তেতিয়াহ'লে ক'ব পাৰি যে ইন্দ্ৰাণী তহিলদাৰৰ মৃত্যুৰ সময়ত কংগ্ৰেছ বিশেষকৈ সৰব হৈছিলে, কংগ্ৰেছে উল্লেখ কৰিছিলে যে সেই বিজেপিত সুৰক্ষা আৰু নিৰাপত্তা নাই আৰু যাৰ কাৰণে এইসকল মহিলা
আনকি নিশাৰ পোহৰত তেখেতসকলে কোনো কাৰণত ৰাজ্যিক বিজেপি কাৰ্যালয়ত প্ৰৱেশ কৰিব নোৱাৰে বা নালাগেও বুলিও তেখেতসকলে আহ্বান কৰিছিলে কংগ্ৰেছৰ পৰা। গতিকে তেনে অৱস্থাত বিৰোধীক বা শাসক পক্ষক সমালোচনা কৰা বিৰোধীৰ আজি দলৰ অৱস্থা কি পৰ্যায়ত সেই কথা নিশ্চয় অনুমান হয়। গতিকে সেই দিশটো এতিয়া ৰাজ্যিক প্ৰদেশ কংগ্ৰেছে কি ধৰণে গ্ৰহণ কৰিব বা প্ৰদেশ কংগ্ৰেছে কি ধৰণে চাব সেয়া হৈ পৰিব লক্ষণীয়। নিশ্চয় ধন্যবাদ বলেন, আপোনাক ধন্যবাদ জনাইছো সবিস্তাৰে এই তথ্য আগবঢ়াইছে। দুসপ্তাহ পূৰ্বৰ ঘটনা আছিল, কিন্তু হঠাৎ এনেদৰে সৰব হ'ল বিস্মিতা গগৈ। বিজেপিত যোগদান কৰিয়ে ব্লাউজ বিতৰ্ক সন্দৰ্ভত মুখ খুলিলে আৰু যাক লৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। প্ৰাক্তন মন্ত্ৰী প্ৰণতি ফুকনে প্ৰকাশ কৰিছে ব্লাউজ বিতৰ্ক সন্দৰ্ভত প্ৰতিক্ৰিয়া। মই সেইটো তেওঁৰ ব্যক্তিগত মতামত, ব্লাউজ লৈ চৰ্চা হৈছে একচুৱেলি সেইটো আমি নাজানো দেই, আমাৰ মানে অজ্ঞাতে কি হৈছে নাজানো। আৰু ব্লাউজটো যোনে যিকোনো পিন্ধিব পাৰে, কি ধৰণৰ এইবিলাক হৈছে হৈছে আমি এইবোৰ জ্ঞাত নহয়। সেইটো মই আমিও দীৰ্ঘদিন পলিটিক্স কৰিছোঁ, কম বয়সতে আমিও আহিছোঁ, কিন্তু আমাৰ মানে ব্যক্তিগত জীৱনত আমি কেতিয়াও তেনেকুৱা সন্মুখীন হোৱা নাই। কোনোবা যদি হৈছেও তাৰ বিষয়ে মই বিশেষ ক'ব নিবিচাৰোঁ। আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম, লৈছোঁ আন এটি বাণিজ্যিক বিৰতি।